অম্বুবাচীক লৈ প্ৰস্তুতি তুংগত উঠিছে শক্তিপীঠ মা কামাখ্যাত। লক্ষাধিক ভক্তক আদৰিবলৈ সাজু হৈছে মন্দিৰ পৰিচালনা সমিতি। হয়, অহা 22 জুন অসমীয়া কেলেণ্ডাৰ অনুসৰি আহাৰ মাহৰ 6 তাৰিখৰ পৰা শক্তিপীঠ মা কামাখ্যাত অম্বুবাচীৰ মহাযোগ। অম্বুবাচীক লৈ বাঢ়িছে সকলোৰে ব্যস্ততা। প্ৰশাসন, মন্দিৰ পৰিচালনা সমিতি আদিকে ধৰি সকলো যেন ব্যস্ত হৈ পৰিছে। উল্লেখযোগ্য যে এইবাৰ অম্বুবাচীৰ প্ৰবৃত্তি ঘটিব 22 জুন অৰ্থাৎ আহাৰ মাহৰ 7 তাৰিখ নিশা 2:30:42 অম্বুবাচী মহাযোগৰ বুলি আমাৰ 22 জুন তাৰিখে ৰাতি আৰম্ভ হ'ব, 2:22 আৰম্ভ হ'ব। 23, 24, 25 তাৰিখে আমাৰ মন্দিৰবিলাক বন্ধ থাকিব আৰু 26 তাৰিখে আকৌ তীৰ্থযাত্ৰীভাৱে আমি পূজা সেৱাৰ কাৰণে মন্দিৰ খোলাৰ ব্যৱস্থা গ্ৰহণ কৰিম। এই সময়ছোৱাত আমি তীৰ্থযাত্ৰী যিখিনি সা সুবিধা। ইয়াৰ উপৰি অম্বুবাচীৰ নিবৃত্তি ঘটিব 26 জুন অৰ্থাৎ আহাৰ মাহৰ 10 তাৰিখে। 26 জুনৰ পুৱা পূজাৰ পাছতেই খোলা হ'ব মন্দিৰৰ মূল প্ৰৱেশদ্বাৰ। অন্যহাতে নিশা 9 বজাৰ পাছত কামাখ্যাত ভক্তৰ প্ৰৱেশত বাধা থাকিব। বিগত বৰ্ষৰ অম্বুবাচীত 25 লক্ষাধিক ভক্তৰ আগমন হৈছিল শক্তিপীঠ মা কামাখ্যালৈ। ভক্তক আদৰিবলৈ প্ৰশাসনেও লৈছে বহু পদক্ষেপ। মৃগাংক মোহন দত্তৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।